প্ৰতি বছৰে আঠাইছ ফেব্ৰুৱাৰীত ভাৰতীয় বিজ্ঞান দিৱসটো পালন কৰা হয় নেশ্যনেল ছাইন্স ডে' ভাৰতৰ প্ৰথমজন বিজ্ঞানীয়ে ন'বেল প্ৰাইজ পাবলৈ সক্ষম হৈছিলে তেখেতৰ সন্মানৰ কাৰণে প্ৰতিটো বছৰে আঠাইছ ফেব্ৰুৱাৰীত নেশ্যনেল ছায়েন্স ডেটো অবজাৰ্ভ কৰা হয় নেশ্যনেল চায়েন্স ডে'ৰ লগত সংগতি ৰাখি দুদিনীয়াকৈ যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত আমি নেশ্যনেল চাইন্স ডে'টো চেলিব্ৰেট কৰিছোঁ তাতে ছাত্ৰ ছাত্ৰীসকলৰ ব্যৱহাৰিক জ্ঞানৰ লক্ষ্য ৰাখি কিছু নতুন কথা আমি সংযোজন কৰিছোঁ তিনিটা চাৰিটা নতুন কথাৰ সংযোজন হৈছে এখন বুটানিকেল গাৰ্ডেন ক্ৰিয়েট কৰা হৈছে ভাৰ্মী কম্প'ষ্ট প্ৰডাকশ্যন এণ্ড ট্ৰেইনিং চেণ্টাৰ চেণ্টাৰ এটা গঠন কৰা হৈছে ইলেক্ট্ৰনিক এল ই ডি বাল্ব তিনিটা ভেৰাইটিত ইলেক্ট্ৰনিক এল ই ডি বাল্ব আমি প্ৰডাকশ্যন কৰিছোঁ ল'ৰা ছোৱালী ল'ৰা ছোৱালীবিলাকক আমি ট্ৰেইনিং দিম ছাত্ৰ ছাত্ৰীসকলক ট্ৰেইনিং দিম আচলতে স্কুল পৰ্যায়তে টেকন'লজিৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে জানিব লাগে কেনে কেনো ঘৰুৱা ঘৰুৱাভাৱে এটা এল ই ডি বাল্ব বনাব পাৰি মাৰ্কেটত কেনেকৈ ৰিলিজ কৰিব পাৰি সেই বিষয়ে আমি ছাত্ৰ ছাত্ৰীসকলক ট্ৰেইনিং দিম তেখেতসকল স্বাৱলম্বী হ'ব পাৰিব আৰু চতুৰ্থতে আমি কেন্দ্ৰীয় মহাবিদ্যালয়ৰ লগত থকা পাঁচখন এডপ্টেড মডেল ভিলেজৰ এটা ৱেবছাইট আমি ক্ৰিয়েট কৰিছোঁ ৱেবছাইটটোৰ নাম হৈছে আমাৰ আপোন গাঁও আমাৰ আপোন গাঁৱৰ গোটেই কনচেপ্টটো হৈছে যে এখন গাঁৱত যি যি অসুবিধা থাকে যি যি ৰিচৰ্চেছ আছে সকলো কথাখিনি যে আমি উলিয়াই আনি বিশ্ব দৰাবত যাতে প্ৰতিষ্ঠিত কৰিব পাৰোঁ সেই লক্ষ্য লৈ আমি আমাৰ আপোন গাঁও এই কনচেপ্টটো আমি কৰিছোঁ আজি এই দুদিনীয়া যি কাৰ্যসূচী এই দুদিনীয়া কাৰ্যসূচীত আমাৰ এই এডপ্টেড মডেল মডেল ভিলেজৰ যি এই ৱেবচাইট সেই ৱেবচাইটটো ৰিলিজ হ'ব